নমস্কার, মই নীলমি মাংকৈ সকলোকে স্বাগতম জানাইছোঁ মোৰ অন্য এটা চুটি ব্লগৰ মাজলৈ। পিছে আজিৰ ভিডিঅ'টো মই অকণমান বেলেগকৈ আৰম্ভ কৰিছোঁ, কাৰণ কিয়নো মই বনাই আছোঁ পানীপুৰি, কিন্তু তাৰ আগতে আজিৰ আয়োজনখিনি মই আপোনালোকক দেখুৱাই দি আছোঁ। কাৰণ কিয়নো আজি হ'ল আমাৰ বৌৰ জন্মদিন, গতিকে জন্মদিন উপলক্ষে বিশেষ তেনেকুৱা একো আয়োজন নাই যদিও ঘৰৰ মানুহকেইজনে আচলতে খানা এটা সৰুকৈ আয়োজন কৰিছোঁ। গতিকে আপোনালোকে চাব পাৰে, ইফালে মাছ ভাজি লগতে ইফালে আঞ্জা হৈ আছে, তো দেখিছেনে ইফালে মাংস আছে। তাৰ আগতে মই বনাই আছোঁ পানীপুৰি যিহেতু, গতিকে পানীপুৰি বনোৱাৰ আগতে অকণমান পানী খাই লৈছোঁ, যিহেতু পানীপুৰি মই জিন্দেগীত বনাই পোৱা নাই, আজি প্ৰথম বনাম। গতিকে কেনেকুৱা হয় নাজানো, কিন্তু আজি বনাবলৈ চেষ্টা কৰি আছোঁ। কিন্তু তাৰ আগতে ভাবিয়ে আছোঁ আৰু ইউটিউবত চাই আছোঁ যে কেনেকৈ কি বনাওঁ। গতিকে কথামতে কাম, প্ৰথমতে আলুখিনি বইল কৰি ল'লোঁ আৰু বইল কৰি লোৱা হোৱাৰ পিছতে মই এনেকৈ মুনামবাই আহি গ'ল আৰু মুনামবাই অকণমান মোক হেল্প কৰি দিলে ইফালে পানীপুৰি বনাই আছে আৰু খুবেই টেষ্টি হৈছে। এইখিনি দেখিবলৈ পাইছে আপোনালোকে আৰু চাওকচোন, এইফালে আমাৰ মনীষা বাও আহি গ'ল। গতিকে আমি গোটেইকেইজনে ফুচকা খাই আছোঁ এনেকৈ কথাৰ আড্ডা পাতি পাতি আৰু ফুচকা খোৱা হৈ গ'ল। এতিয়া সেইটো জন্তু মোৰ পিছফালে আছে, দেখিছেনে কি ধুনীয়া লাগিছে। বাহিৰৰ যি কি নহওক, আজি যিহেতু জন্মদিন উপলক্ষে বাইদেউ আৰু ভিনদেউও আহি গ'ল আৰু সিহঁতেও ফুচকাৰ জুতি লৈ আছে, তো ফুচকা খাল। আৰু এইফালে এখন বিয়নী মেল, বিয়নী মেলটো বুজি পাইছে গতিকে বিশেষ নকওঁ আৰু। গতিকে এইফালে ভাতেই হৈ গ'ল আৰু এতিয়া ভাত খাব বহি গ'লোঁ। আৰু ভাত খোৱাৰ লগে লগে এইফালে দেখিছেনে কপিল খুৰা আহি গ'ল, তো কপিল খুৰা আৰু এইফালে আমাৰ অনামিকা বাই, তো গোটেইকেইজনে আমি আড্ডা দি আছোঁ। আৰু আড্ডা দিয়া হোৱাৰ লগে লগে আজি ভিডিঅ'টো মই ইমানতে সমাপ্ত কৰিছোঁ। আৰু চাওকচোন এইফালে হিৰকদাও বহি আছে, গোটেইকেইজনে কথাৰ আড্ডা দি আছোঁ আমি ইয়াত। তো বাকী যি কি নহওক, আজিৰ ভিডিঅ'টো ইমানতে সমাপ্ত কৰি যদি ভিডিঅ'টো চাই ভাল পালে লাইক কমেণ্ট শ্বেয়াৰ ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। লগ পাম নতুন এটা ভিডিঅ'ত, বাই বাই।